Studiot Moineda. Tamulpurat Hongkotito Hosek, Boyankor, Pot Durkotona, Econ Bolero or Econ Motorcycle, Mukamuki Hongkor for a Hongkotito Hoek, Boyankor, Pot Durkotona, a Durkotonatu, Gurta Hobagat Pop the Hoezon, Biker, Hobbikesonai, so time made a Dorko Koloke Gustapuna Kobotu. Loki Puzar denied Boyaboho, Pot Durkotona. এক ভয়াবহ পথ দুর্ঘটনা সংঘটিত হৈছে তামুলপুৰত আৰু লক্ষী পূজাৰ দিনটোতে সংঘটিত হৈছে এক ভয়াবহ পথ দুর্ঘটনা তামুলপুৰৰ ৰামেশুপুৰিত বলেৰো আৰু মটৰচাইকেলৰ মুখামুখি সংঘৰ্ষ ৰামেশুপুৰিত বলেৰো আৰু মটৰচাইকেলৰ মুখামুখি সংঘৰ্ষ দুর্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বাইক আৰোহী ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহীজন লক্ষী পূজাৰ সভাগৃহৰ সন্মুখত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো লক্ষী পূজাৰ দিনটোতে ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হয় আৰু লক্ষী পূজাৰ সভাগৃহৰ সন্মুখতে পথ দুৰ্ঘটনা আৰু দুৰ্ঘটনাগ্ৰস্ত বাহন দুখনৰ নম্বৰ উল্লেখ কৰিছো AS18Z44414 আৰু আনখন বাহনৰ নম্বৰ AS14M8146 আৰু দুৰ্ঘটনাত গুৰুতৰভাৱে আহত তামুলপুৰ গেৰুৱা গাঁৱৰ সুমদান বৰু নামৰ ব্যক্তিজন লক্ষী পূজাৰ সভাগৃহৰ সন্মুখতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এজন বাইক আৰোহী আহত সুমদানক সংকটজনক অৱস্থাত তামুলপুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে আৰু গুৰুতৰভাৱে আহত হৈছে তামুলপুৰ গেৰুৱা গাঁৱৰ এজন ব্যক্তি খুমদান বৰু আৰু খুমদানক ইতিমধ্যে সংকটজনক অৱস্থাত তামুলপুৰ প্ৰাথমিক চিকিৎসা কেন্দ্ৰলৈ প্ৰেৰণ কৰা হৈছে আৰু লক্ষী পূজাৰ দিনটোতে এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন বলেৰো আৰু মটৰচাইকেলৰ মুখামুখি সংঘৰ্ষৰ ফলত সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনাটো আৰু দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ পুনৰবাৰ উল্লেখ কৰিছো AS18Z44414 আরেকখন নম্বৰ AS14M8146 আৰু দুৰ্ঘটনাটোত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তামুলপুৰ গেৰুৱা গাঁৱৰ এজন ব্যক্তি খুমদান বৰু আৰু খুমদান বৰু ইতিমধ্যে উন্নত চিকিৎসাৰ বাবে তামুলপুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ প্ৰেৰণ কৰা হৈছে আৰু সংকটজনক অৱস্থাত তামুলপুৰৰ গেৰুৱা গাঁৱৰ ব্যক্তি খুমদান বৰু Sure, no. No, no. Like, my Doria, I am. Doria, I am. I see. I saw. I am. I mean, I am. Bolero, I am. Mukhamukhi, Hongkor, I am. I am. Bike, I am. He is on. I mean, all. Kisu door city, he go. I mean, Tezere, Luturu, Luturu, he is. Puriya, I am. I Bolero, I am. Motamoti. So, I have man. I am. He is. I am. Mukhamukhi, Hongkor, I am. Bolero, I am. I mean, dog, bully, go, bully, go. আমি আহি যেটো দেখা পালোঁ আৰু লগে লগে মই আমাৰ টাউনবোৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয় মাননীয় অফিচাৰক মই ফোন কৰিলোঁ আৰু লগে লগে তেখেতে এটা পাৰ্টি পঠাই দিছে দি তেখেতসকলে এতিয়া এই যাৱতীয় অনুমোদনৰ কাম আৰম্ভ কৰি আছে আৰু ল'ৰাজন তামুলপুৰৰ গেৰুৱাৰ চন্দন বৰ বুলি মই জানিব পাৰিছোঁ গাড়ীখন আহি আছিল ওদালগুৰিৰ পৰা আৰু গাড়ী বলেৰোৰ আৰোহীখিনি মানে অসমীয়া ভাষী নহয় তেওঁলোকে কৈছে কোনোবা বিহাৰৰ কোনোবা ইউপিৰ কোনোবা উৰিষ্যাৰ বুলি কৈ আছে কোনোবা কোম্পানীত কাম কৰোঁ বুলি কৈছে তেখেতসকলে আৰু ল'ৰাজন তামুলপুৰ ফালৰ পৰা আহি আছিল বলেৰোখন আহি আছিল ওদালগুৰিৰ পৰা এই ৰিঙেত যাম বুলি কৈছিল তেখেতসকলে